ভট্টদেৱ বিশ্ববিদ্যালয়ৰ চহৰত অৱস্থিত বিজ্ঞান ভৱন, যিটো বিজ্ঞান ভৱনত বিজ্ঞান শাখাৰ প্ৰায়বোৰ শ্ৰেণীসমূহ আহৰণ কৰে ছাত্ৰ ছাত্ৰীয়ে। আৰু সেই বিজ্ঞান ভৱনতে নানান ধৰণৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ কাম কাজসমূহ চলি থাকে। আৰু এই বিজ্ঞান ভৱনটোতে কৰ্মৰত এগৰাকী অনাশিক্ষক কৰ্মচাৰী নৱশৰ্মা নামৰ এগৰাকী ব্যক্তি আজি মূৰত আচলতে তেওঁৰ ছাত খহি পৰিছে আৰু তেওঁ গুৰুতৰভাৱে আহত হৈছে। গতিকে এই বিজ্ঞান ভৱনটো নতুনকৈ নিৰ্মাণৰ ক্ষেত্ৰত আমি পাঠশালা আঞ্চলিক ছাত্ৰ সন্থাই আগত বাৰম্বাৰ চৰকাৰক দাবী জনাই আহিছোঁ, কৰ্তৃপক্ষক দাবী জনাই আহিছোঁ, ৰাজহুৱাভাৱে অনুষ্ঠিত কৰিছোঁ, নানান ধৰণেৰে দাবী জনাই আহিছোঁ, কিন্তু বৰ্তমান পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই।